আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই আৰু মোৰ সৈতে আছে তন্ময়িতা ভৰদ্বাজ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যৰ 18খন জিলা বানৰ কবলত, 150টা শিবিৰত 68,331 লোকৰ আশ্ৰয় গ্ৰহণ, ভূমিস্খলনৰ বাবে পথৰ ক্ষতি হোৱাত কাইলৈৰে পৰা গুৱাহাটী আৰু শিলচৰ সংযোগী বিশেষ বিমান সেৱা পুনৰ আৰম্ভ, শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ই সেৱা পৰ্টেল মুকলি, কামাখ্যাধামত অহা 22 জুনৰ পৰা হ'বলগীয়া অম্বুবাচী মেলা এইবাৰ অনুষ্টুপীয়াকৈ উদযাপন কৰা হ'ব বুলি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ প্ৰকাশ, আৰু ৰাজকোটত আজি ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত শৃংখলাৰ চতুৰ্থখন টি20। ৰাজ্যৰ সাম্প্ৰতিক বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। চৰকাৰী তথ্য অনুসৰি শেহতীয়া 24 ঘণ্টাত ৰাজ্যৰ 18খন জিলা বানৰ কবলত পৰিছে। 77টা ৰাজহচক্ৰৰ 1702খন গাঁও বানত ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্যৰ 6,29,190 লোক বানৰ কবলত পৰা বুলি কেন্দ্ৰীয় জল আয়োগৰ তথ্যত প্ৰকাশ পাইছে। প্ৰশাসনে স্থাপন কৰা 150টা শিবিৰত মুঠ 68,331 লোকে আশ্ৰয় গ্ৰহণ কৰিছে। ৰাজ্য চৰকাৰে বানপীড়িতক সহায়ৰ বাবে 46টা অস্থায়ী সাহায্য কেন্দ্ৰ স্থাপন কৰিছে। তদুপৰি NDRFৰ দলে বানপীড়িত অঞ্চলৰ পৰা 5,840 লোকক নিৰাপদে উদ্ধাৰ কৰিছে। আনহাতে শেহতীয়া 24 ঘণ্টাত বান আৰু ভূমিস্খলনত 4 লোকৰ মৃত্যু হৈছে। ইফালে নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নৈ উপনৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বজালি, বাক্সা, বৰপেটা, নলবাৰী, নগাঁও, ধুবুৰী, গোৱালপাৰা, কোকৰাঝাৰ, দৰং আৰু শোণিতপুৰৰ 9 অঞ্চল প্লাৱিত হৈছে। যোৰহাটৰ নিমাতীঘাট আৰু ধুবুৰীত ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাত কালিৰে পৰা ফেৰী সেৱা বন্ধ হৈ আছে। ইফালে কামপুৰত কপিলী নৈ, কামৰূপৰ ৰঙিয়াত পুঠিমাৰী নৈ, নলবাৰীত পাগলাদিয়া, শোণিতপুৰত জীয়াভৰলী, বৰপেটাত মানাহ আৰু বেকী নৈৰ পানীও বিপদসীমাৰ বহু ওপৰেৰে বৈ আছে। দৰং জিলাৰ মঙলদৈৰ নিকটৱৰ্তী পিপ্ৰা চকত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ জলমগ্ন হোৱাত জিলা প্ৰশাসনে ইতিমধ্যে যান বাহন চলাচলত নিষেধাজ্ঞা আৰোপ কৰিছে। বেগা নৈৰ বাঢ়নী পানীয়ে মঙলদৈ নগৰৰ একাংশ বুৰাই পেলোৱাত লোকসকল নিৰাপদ স্থানলৈ ঢাপলি মেলিছে। জিলাখনৰ পাথৰীঘাট আৰু চিপাঝাৰৰ কেইবা স্থানতো ননৈ নৈৰ পানীয়ে মথাউৰি ছিগাত বৃহত্তৰ অঞ্চল প্লাৱিত হৈছে। ইয়াৰ সমান্তৰালকৈ বঙাইগাঁও, বৰপেটা, কামৰূপতো বানৰ বাবে যাতায়াত ব্যৱস্থা ব্যাহত হৈছে। ইফালে কেইবাদিনো ধৰি হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত পশ্চিম কাৰ্বি আংলঙৰ কেইবাখনো নৈপৰীয়া গাঁও বানৰ কবলত পৰিছে। কপিলী নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত কেইবাখনো গাঁও প্লাৱিত হৈছে। আনহাতে কাৰ্বি লাংপি নৈৰ বাঢ়নী পানীয়ে বৃহত্তৰ বৈঠালাংছৰ কেইবাখনো গাঁও প্লাৱিত কৰিছে। ধেমাজি জিলাৰ বান পৰিস্থিতিও ক্ৰমাৎ জটিল ৰূপ লৈছে। জিলাখনৰ 71খন গাঁৱৰ 8,000ৰো অধিক লোকৰ ঘৰ বুৰ যোৱাত লোকসকলে শিবিৰত আশ্ৰয় লৈছে। বানপীড়িত লোকৰ বাবে ধেমাজি জিলা প্ৰশাসনে 9টা আশ্ৰয় শিবিৰ স্থাপন কৰিছে। জুনাইত চিয়াং নৈৰ বাঢ়নী পানীয়ে বগী নদী মথাউৰিৰ এটা অংশক সহায় নিয়াত কেইবাখনো গাঁও বানত বুৰ গৈছে। বজালি জিলাৰ 2খনকৈ প্ৰধান নৈ পহুমাৰা আৰু কালদিয়াৰ বাঢ়নী পানীয়ে জিলাখনৰ 7 গাঁও প্লাৱিত কৰিছে। পাঠশালা, পাটাচাৰকুচি, ভৱানীপুৰ আৰু ইয়াৰ নিকটৱৰ্তী কেইবাখনো গাঁও জলমগ্ন হোৱাত অঞ্চলবাসীয়ে ঘৰ এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে। জিলাখনত আৰক্ষী, SDRF আৰু ভাৰতীয় সেনাই বানপীড়িত অঞ্চলত উদ্ধাৰ অভিযান চলাইছে। বাক্সা জিলাৰ বান পৰিস্থিতি জটিল হোৱাৰ বাবে বানপীড়িত লোকসকলে জিলাখনৰ বিভিন্ন স্থানৰ শিবিৰত আশ্ৰয় লৈছে। মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আজি জিলাখনৰ বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে আশ্ৰয় শিবিৰত উপস্থিত হৈ লোকসকলৰ বাবে বিভিন্ন পৰামৰ্শ আগবঢ়ায়। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বজালিৰ বানপীড়িত অঞ্চলত গৈ বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে স্থানীয় লোকৰ সৈতে মত বিনিময় কৰে। বজালিৰ পিপৰা গাঁৱৰ মাজেৰে যোৱা ভোগেশ্বৰী মন্দিৰ পথটো বানপানীয়ে বিচ্ছিন্ন কৰাত মন্ত্ৰী শ্ৰীদাসে সেই ভগ্ন পথছোৱা পৰিদৰ্শন কৰে। পাটাচাৰকুচি সমষ্টিৰ টিহু মণ্ডলৰ অন্তৰ্গত জলখনা পঞ্চায়ত, মথুৰাপুৰ পঞ্চায়ত আৰু মাখিবাহা পঞ্চায়তত থকা 5টা শিবিৰত উপস্থিত হৈ তেওঁ বানপীড়িত ৰাইজৰ সৈতে মত বিনিময় কৰে। বানপীড়িত লোকক পৰ্যাপ্ত পৰিমাণৰ সা সুবিধা আৰু চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ তেওঁ প্ৰশাসনক নিৰ্দেশ দিয়ে। মন্ত্ৰী শ্ৰীদাসে ভৱানীপুৰৰ ভৌকামাৰীত 2টি কণমানি শিশুসহ এগৰাকী মহিলাক SDRFৰ সহযোগত বানৰ পৰা উদ্ধাৰ কৰে। ইফালে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই কামৰূপৰ কমলপুৰ সমষ্টিৰ অন্তৰ্গত কলাজল আৰু শুক্লাই নৈৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা পৰিস্থিতিৰ বুজ লয়। সমষ্টিটোৰ বিধায়ক দিগন্ত কলিতাৰ সৈতে শেহতীয়া পৰিস্থিতিৰ বুজ লোৱাৰ পাছত অঞ্চলটোত স্থায়ী মথাউৰি নিৰ্মাণ কৰিবলৈ মন্ত্ৰীগৰাকীয়ে জলসম্পদ বিভাগক নিৰ্দেশ দিয়ে। মন্ত্ৰী শ্ৰী হাজৰিকাই আজি পুঠিমাৰী নৈৰ বাঢ়নী পানীয়ে মধুকুচিৰ মটকুচি অঞ্চলত সৃষ্টি কৰা খহনীয়া পৰিদৰ্শন কৰি বিহিত ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিয়ে।
তেওঁ অঞ্চলটোৰ বান ক্ষতিগ্ৰস্ত ৰাইজক আশ্ৰয় সাহায্য সামগ্ৰী ঔষধ আদি সকলো প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে। জলসম্পদ মন্ত্ৰীগৰাকীয়ে বাক্সা জিলাৰ বৰমা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰচিমলগুৰি অঞ্চলত স্থাপন কৰা এটা অস্থায়ী শিবিৰো পৰিদৰ্শন কৰে। এই শিবিৰত প্ৰায় 50টা বানপীড়িত পৰিয়ালে আশ্ৰয় লৈ আছে। পাগলাদিয়া নৈৰ বাঢ়নী পানীয়ে ক্ষতিগ্ৰস্ত কৰা এই লোকসকলক পৰ্যাপ্ত সহায় আগবঢ়াবলৈও তেওঁ জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো জিলা প্ৰশাসনে আজি আৰু কাইলৈ শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখাৰ নিৰ্দেশ দিছে। অৱশ্যে দুয়োটা দিনতে পূৰ্বৰ নিৰ্ধাৰিত সূচী অনুযায়ী পৰীক্ষাসমূহ চলি থাকিব বুলি নিৰ্দেশনাত কোৱা হৈছে। কামৰূপ মহানগৰ জিলা প্ৰশাসনেও আজি বৰষুণৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ সকলো চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয় মহাবিদ্যালয় তথা শিক্ষানুষ্ঠান বন্ধ ৰখাৰ নিৰ্দেশ দিছে। আনহাতে প্ৰবল বৃষ্টিপাতৰ বাবে ৰাজ্যৰ 8খন জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। বান আৰু ভূমিস্খলনৰ বাবে অসম মেঘালয়ৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ক্ষতি হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে কাইলৈৰ পৰা গুৱাহাটী আৰু শিলচৰ সংযোগী বিশেষ বিমান সেৱা পুনৰ আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে। অসম পৰ্যটন উন্নয়ন নিগম আৰু ফ্লাইবিগৰ সহযোগত এই বিমান সেৱা কাইলৈৰ পৰা আৰম্ভ হ'ব বুলি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই প্ৰকাশ কৰিছে। অসম পৰ্যটন উন্নয়ন নিগমে কাইলৈ আৰু পৰহিলৈ গুৱাহাটীৰ পৰা শিলচৰলৈ সন্ধিয়া 6 বজাত আৰু শিলচৰৰ পৰা গুৱাহাটীলৈ সন্ধিয়া 7:10 এই বিমান সেৱাৰ ব্যৱস্থা কৰিছে। 20 জুনত গুৱাহাটীৰ পৰা শিলচৰলৈ পুৱা 7:45 আৰু শিলচৰৰ পৰা গুৱাহাটীলৈ পুৱা 8:55 এই বিমান সেৱাৰ ব্যৱস্থা কৰা হৈছে। এই বিশেষ বিমান সেৱাৰ টিকটৰ বাবে গুৱাহাটীৰ পল্টন বজাৰত থকা অসম পৰ্যটন উন্নয়ন নিগম কাৰ্যালয়, কাছাৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয় অথবা 8135902973 যোগাযোগ কৰিবলৈ আহ্বান জনোৱা হৈছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি ৰাজ্যৰ বান পৰিস্থিতি আৰু ভূমিস্খলন সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে আলোচনা কৰে। আলোচনাৰ সময়ত ৰাজ্য চৰকাৰৰ সংশ্লিষ্ট বিভাগসমূহৰ লগতে দুৰ্যোগ প্ৰশমন বাহিনীসমূহে 24 ঘণ্টাই সষ্টম হৈ থাকি উদ্ধাৰ আৰু সাহায্য অভিযান ক্ষীপ্ৰতাৰে চলাই আছে বুলি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক জানিবলৈ দিয়ে। বিভিন্ন অঞ্চলৰ ক্ষয় ক্ষতি আৰু সামগ্ৰিক পৰিস্থিতিৰ বিষয়েও দুয়োগৰাকীয়ে আলোচনা কৰে। কেন্দ্ৰীয় চৰকাৰৰ অগ্নিপথ আঁচনিৰ বিৰোধিতাত দেশৰ বিভিন্ন স্থানত সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আজি উত্তৰ পূব সীমান্ত ৰেলৱে গুৱাহাটী আৰু ডিব্ৰুগড়কে ধৰি আন ভালেমান অঞ্চলৰ পৰা চলা কেইবাখনো ৰেলৰ যাত্ৰা বাতিল কৰিছে। সেই অনুসৰি 15483 আলিপুৰদুৱাৰ দিল্লী এক্সপ্ৰেছ, ডিব্ৰুগড় আৰু লালগড়ৰ মাজত চলা 15909 ডিব্ৰুগড় লালগড় এক্সপ্ৰেছৰ যাত্ৰা বাতিল কৰা হৈছে। আনহাতে 12505 কামাখ্যা আনন্দ বিহাৰ এক্সপ্ৰেছ ৰেলগাড়ীৰ যাত্ৰাও বাতিল কৰা হয়। ইপিনে নলবাৰী ঘগ্ৰাপাৰ ৰেলপথছোৱা বানে ক্ষতি কৰাৰ ফলত 12508 শিলচৰ ত্ৰিবান্দ্ৰম এক্সপ্ৰেছৰ যাত্ৰা গুৱাহাটীৰ পৰা কামাখ্যা হৈ গোৱালপাৰা টাউন আৰু নিউ বঙাইগাঁৱৰ মাজেৰে ধাৰ্য কৰা হৈছে। শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে আজি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ কাৰ্যালয়ত ই সেৱা পৰ্টেল মুকলি কৰে। উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ সৈতে সম্পৰ্কিত 12টা অনলাইন সেৱা প্ৰদানৰ বাবে এই পৰ্টেল মুকলি কৰা হৈছে। ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰী তথা শিক্ষা সংসদৰ সকলো বিষয়া কৰ্মচাৰীয়ে ডিজিটেল মাধ্যমেৰে উচ্চতৰ মাধ্যমিক শিক্ষাৰ সমগ্ৰ প্ৰণালী বৰ্তাই ৰখাৰ প্ৰয়াস কৰিব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপযোগেও শুনিব পাৰিব। এতিয়া পৰৱৰ্তী বাতৰি শুনক তন্ময়তা ভৰদ্বাজৰ পৰা। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অগ্নিপথ আঁচনিৰ অধীনত দিবলগীয়া নিযুক্তিৰ ক্ষেত্ৰত বয়সৰ উচ্চসীমা বৃদ্ধি কৰাৰ সিদ্ধান্তই দেশৰ যুৱচামক উপকৃত কৰিব বুলি মত প্ৰকাশ কৰিছে। আজি এলানি টুইটত গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে বিগত 2টা বছৰত কোভিড অতিমাৰীৰ পৰিপ্ৰেক্ষিতত দেশৰ সেনাবাহিনীৰ নিযুক্তি প্ৰক্ৰিয়া বাধাপ্ৰাপ্ত হৈছিল। এই বিষয়টোৰ প্ৰতি লক্ষ্য ৰাখি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অগ্নিপথ আঁচনিৰ অধীনত নিযুক্তিৰ বাবে বয়সৰ ঊৰ্ধসীমা প্ৰথমটো বছৰৰ বাবে 21 বছৰৰ পৰা 23 বছৰলৈ বৃদ্ধি কৰাৰ স্পৰ্শকাতৰ সিদ্ধান্ত গ্ৰহণ কৰে। অগ্নিপথ আঁচনিয়ে নিয়োগৰ সুযোগ সৃষ্টি কৰিব বুলি GOC 51ৰ মেজৰ জেনেৰেল বিকাশ চানিয়ে আজি গুৱাহাটীত প্ৰকাশ কৰিছে। গুৱাহাটীৰ নাৰেংগীৰ আৰ্মি কেম্পত অনুষ্ঠিত সংবাদমেলত তেওঁ এই অগ্নিপথ আঁচনিক দিশ সলনিৰ আঁচনি বুলি নামাংকিত কৰে। অগ্নিপথ আঁচনিৰ জৰিয়তে দেশৰ নতুন প্ৰজন্ম উপকৃত হ'ব বুলিও তেওঁ উল্লেখ কৰে। অগ্নিপথ আঁচনিয়ে 4 বছৰীয়া কাৰ্যকালত এজন জোৱানক দৰমহাৰ ক্ষেত্ৰত লাভান্বিত কৰিব বুলি তেওঁ মন্তব্য কৰে।
কামাখ্যাধামত অহা 22 জুনৰ পৰা 26 জুনলৈ অনুষ্ঠিত হ'বলগীয়া অম্বুবাচী মেলা এইবাৰ অনুষ্ঠুপীয়াকৈ উদযাপন কৰা হ'ব বুলি কামৰূপ মহানগৰ জিলা প্ৰশাসনে প্ৰকাশ কৰিছে। জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাই আজি কয় যে বিভিন্ন কাৰণত কামাখ্যাধামত এইবাৰ অম্বুবাচী মেলা অনুষ্ঠুপীয়াকৈ উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু ডিব্ৰুগড় জিলা প্ৰশাসনৰ সহযোগত অহা 20 জুনত চৌকিডিঙি খেলপথাৰত কেন্দ্ৰীয়ভাৱে 2022 চনৰ বিষ্ণুৰাভা দিৱস উদযাপন কৰা হ'ব। এই অনুষ্ঠানত দুগৰাকী বৰেণ্য শিল্পীক বিষ্ণুৰাভা বঁটাৰ লগতে ৰাজ্যৰ কলা সংস্কৃতি সমাজ আৰু সাহিত্য জগতলৈ অৱদান যোগোৱা 12 গৰাকী ব্যক্তিক 3টা ৰাষ্ট্ৰীয় বঁটা ক্ৰমে কালীচৰণ ব্ৰহ্ম কৃষ্ণকান্ত সন্দিকৈ আৰু আজানপীৰ বঁটা আৰু 9টা ৰাজ্যিক পৰ্যায়ৰ বঁটাৰে সন্মানিত কৰা হ'ব। 20 জুনৰ সন্ধিয়া আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই সন্মানীয় বঁটাসমূহ প্ৰদান কৰিব। এই অনুষ্ঠানত কেন্দ্ৰীয় খাদ্য সংসাধন বিভাগৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক উপস্থিত থাকিব। বিষ্ণুৰাভা দিৱস উপলক্ষে বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত 3টা শাখাত বিষ্ণুৰাভা গীতৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। যোৰহাটৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানৰ মুখ্য বিজ্ঞানী ডঃ ৰাজীৱ বৰাক নেপাল চৰকাৰে এটি প্ৰশিক্ষণ প্ৰদানৰ উদ্দেশ্যে আমন্ত্ৰণ জনাইছে। প্ৰাকৃতিকভাৱে অগৰু নথকা আগৰ গছত কৃত্ৰিমভাৱে কিদৰে অগৰু তেল উৎপন্ন কৰিব পাৰি সেই সম্পৰ্কে উদ্ভিদ বিজ্ঞানী শ্ৰী বৰাই নেপালৰ দামুলীত আগৰ কৃষকক প্ৰশিক্ষণ দিব। কাইলৈ এই প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ হ'ব। উল্লেখযোগ্য যে 2006 চনৰ পৰা গৱেষণা কৰি 2009 চনত বিজ্ঞানী ডঃ ৰাজীৱ বৰাই প্ৰাকৃতিকভাৱে অগৰু তেল উৎপাদন নোহোৱা আগৰ গছত কৃত্ৰিমভাৱে সংৰোপণ কৰিব পৰা ভেঁকুৰ উদ্ভাৱন কৰিছিল। বিভিন্ন ক্ষেত্ৰত প্ৰায়োগিক ব্যৱহাৰৰ পাছত লাভ কৰা সফলতাৰ অন্তত যোৱা বছৰৰ 29 আগষ্টত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ব্যৱসায়ৰ বাবে এই ভেঁকুৰ বজাৰত মুকলি কৰে। এইবাৰ প্ৰথমবাৰৰ বাবে এই ভেঁকুৰ বিদেশলৈও ৰপ্তানি কৰা হ'ব। আগৰ কৃষিৰ বিশেষজ্ঞ ডঃ বৰাই ইতিমধ্যে দেশৰ লগতে মালয়েছিয়া, টাইৱান আদি দেশৰ বিভিন্ন আগৰ সন্মিলনতো অংশগ্ৰহণ কৰিছে। চৰকাৰী বন্ধৰ অধিসূচনা সংক্ৰান্তত জাৰি কৰা শুধৰণি অধিসূচনাৰ বিষয়ে সামাজিক মাধ্যমত ভুলকৈ চৰ্চা হোৱা বাবে সাধাৰণ প্ৰশাসন বিভাগে বন্ধ সম্পৰ্কত পুনৰ শুধৰণি অধিসূচনা জাৰি কৰিছে। পূৰ্বে প্ৰকাশিত বন্ধৰ তালিকাত ঈদ উল ফিতৰ গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ মতে চলিত বৰ্ষৰ 10 জুলাই আৰু অসমীয়া কেলেণ্ডাৰ অনুসৰি 24 আহাৰ বুলি প্ৰকাশ পাইছিল। নতুনকৈ জাৰি কৰা অধিসূচনাত অসমীয়া তাৰিখটো 24 আহাৰৰ পৰিৱৰ্তে 25 আহাৰ হ'ব বুলি স্পষ্ট কৰা হৈছে। আনহাতে সীমিত বন্ধৰ ক্ষেত্ৰত 20 জুনৰ বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু দিৱস অসমীয়া কেলেণ্ডাৰত 4 আহাৰৰ পৰিৱৰ্তে 5 আহাৰ আৰু 13 জুলাইৰ নেপালী কবি ভানুভক্ত আচাৰ্যৰ জন্মদিন অসমীয়া কেলেণ্ডাৰৰ 27 আহাৰৰ পৰিৱৰ্তে 28 আহাৰ হ'ব লাগে বুলি অধিসূচনাত উল্লেখ কৰা হৈছে। তিনিচুকীয়া জিলাৰ আবকাৰী বিভাগে বৈধ অনুজ্ঞাপত্ৰ নথকা হোটেল, ৰেষ্টুৰেণ্ট, অতিথিশালা, ধাবা আদিত সুৰা মজুত নথকা সুৰা মজুত অথবা বিক্ৰী কৰিব নোৱাৰিব বুলি নিৰ্দেশ দিছে। জিলাখনত বহুকেইখন হোটেল, ৰেষ্টুৰেণ্ট আদিত অবৈধভাৱে সুৰা মজুত ৰখাৰ লগতে সুৰা বিক্ৰী কৰাটো জিলা প্ৰশাসনৰ দৃষ্টিগোচৰ হোৱাৰ পাছত অতিৰিক্ত জিলা দণ্ডাধীশে তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ এই নিৰ্দেশ জাৰি কৰে। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ কাইলৈ নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত মিছন অমৃত সৰোবৰ সন্দৰ্ভত আলোচনা কৰা হ'ব। অনুষ্ঠানত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্ত বিক্ৰম কৈৰী সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটি ৰাত ধৰিব মানস প্ৰতিম শৰ্মাই। শ্ৰোতাসকলে অনুষ্ঠানটি চলি থকা সময়ত 03-6126-1876 আৰু 2662325 নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ অংশ ল'ব পাৰিব। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত চলি থকা T20 ক্ৰিকেট শৃংখলাৰ চতুৰ্থখন খেল আজি সন্ধিয়া 7 বজাৰ পৰা ৰাজকোটত অনুষ্ঠিত হ'ব। ইতিমধ্যে দুখন খেলত জয়েৰে ভ্ৰমণকাৰী দল দক্ষিণ আফ্ৰিকাই শৃংখলাত 2-1 অগ্ৰগতি লাভ কৰিছে। নগাঁও চৰকাৰী শিক্ষণ মহাবিদ্যালয়ৰ অধ্যাপিকা গায়ত্ৰী ভৰালীৰ আজি বিয়লি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 43 বছৰ। অধ্যাপিকাগৰাকীৰ মৃত্যুত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্ত আৰু নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাই গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰবাৰ পঢ়ি দিছো। ৰাজ্যৰ 18খন জিলা বানৰ কবলত। 150টা শিবিৰত 68,331 জন লোকৰ আশ্ৰয় গ্ৰহণ। ভূমিস্খলনৰ বাবে পথৰ ক্ষতি হোৱাত কাইলৈৰ পৰা গুৱাহাটী আৰু শিলচৰ সংযোগী বিশেষ বিমান সেৱা পুনৰ আৰম্ভ। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ই সেৱা পৰ্টেল মুকলি। কামাখ্যাধামত অহা 22 জুনৰ পৰা হ'বলগীয়া অম্বুবাচী মেলা এইবাৰ অনুষ্ঠুপীয়াকৈ উদযাপন কৰা হ'ব বুলি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ প্ৰকাশ আৰু
আৰু ৰাজকোটত আজি ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত শৃংখলাৰ চতুৰ্থখন টি টুৱেণ্টি। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল। আকাশবাণী গুৱাহাটীৰ মহাবাহু শাখা।